লিপষ্টিক লগাই দিবা নে বা ইমান ধুনীয়া লাগিছে আৰু কি কি আছে আইনাত চাব লাগিব বা ধুনীয়া লাগিছে দেই আইনা দুট লিপষ্টিক ফুট নিদিয়া নি দিবা হব হব বেছি হল থলো অকমান হব নেকি বেছি হল বেছি হল হল আৰু এই সেইটো দি নকয় এইফালে আছে ব্ৰাছডাল লোৱা হ'ল এইটো পাউডাৰ দাও পাই পাউডাৰ পাউডাৰ আছে খচি পেলালে ঐ মোৰ যে মুখত কিমান পিম্পলছ ওলাব নহয় কিমান বছৰীয়া পুৰণা এইটো ইউজ নকৰোঁৱে মই আৰু আই চেডো লগাই ইয়াত লগাই আই চেডো ইয়াত এনেকে এইটো ব্ৰাছটো যে এইটো ব্ৰাছটো যে এইটো আই চেডো লগাই এইটো এইটো তাত নহয় ইয়াত লগাইছ আই চেডো লগাই ইয়াত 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 চোৱা চকুত লগাই এনেকে আইৰ চকুত নলগালাই দেখোন কিমান ধুনীয়া মেকআপ কৰিছে দিছে নে কিমান যে পিম্পল চলাব তুমি লগাই ল'লানি নাই লগোৱা মেকআপ ৰেডি নে আমাৰ মেকআপ আৰ্টিষ্ট হ'ল নাই নাই লগাইছাহে
আৰু কিমান লগাবা হৈ গ'ল নহয় গালত লগালা চকুত লগালা ওঠত লগালা হৈ গ'ল এই এইবোৰ লিপষ্টিক হয় এইবোৰ নলগাই তাত নলগাই ব্ৰাছত ব্ৰাছত নলগাই বেটা লিপষ্টিক ক'ত লগাই এইটো লিপষ্টিকহে আকৌ ওঠত লগালা নহয় লিপষ্টিক এইকেইটা লিপষ্টিকহে গোটেইকেইটা তুমি লগাবা নে লিপষ্টিক তুমি ছোৱালী নে শেষ এখন হৈ গ'ল হৈ গ'ল দুইখন হাতে লগাইছে ঐ কিনো খুচৰিছে গোটেইখন চেচ কৰি দিলা খুচৰি হ'ব নেকি হৈ গ'ল ৰেডি হ'ল নেকি আৰু কিমান কৰিবা ইমান ধুনীয়া কৰি দিলা কিমান ধুনীয়া হৈ গৈছো দেখিবলৈ তুমি ছোৱালীটো হ'ল না আৰু কি লগাবা একো নাই হৈ গ'ল আৰু কি লগাবা তেতিয়াহ'লে ই চিঙি পেলালে চেচ আৰু কি লগাবলৈ আছে অ চব টুকুৰা টুকুৰ কৰি পেলালে যা স্পঞ্জ হ'বনে হৈ যাব দিয়া ধুনীয়া হৈছে দেখিবলৈ ফিনিচিংটো দি দিয়া অঁ হৈ যাব বেছিকৈ নহয় চেচ হ'ব ধুনীয়া ফিনিচিং দিছে অ'কে বাই বাই টাটা তেতিয়া বাই বাই তেতিয়া ৰেডি ষ্টেডি কো কৈ দিয়া হৈ গ'ল বুলি কৈ দিয়া বাই বাই টাটা এই হ'ল আৰু দিয়া এই আৰু কিমান মোক কি কৰিব ঠিকনা নাথৰ পৰা এতিয়ালৈকে এইটো হৈছে বাকীখিনি আৰু